বন্ধু বান্ধৱীসকল, আজি মই যাব ওলাইছোঁ গোৱালপাৰা জিলাৰ অৱস্থিত ধূপধাৰা নামৰ ঠাইখনত। তাত ৰঙালী বিহু সন্মিলন অনুষ্ঠিত কৰা হ'ব আৰু আপোনালোকে ভিডিঅ'টোত চাই থাকক ৰঙালী বিহুত কি কি হয়। এয়া ধূপধাৰাৰ ৰঙালী বিহু সন্মিলনীখনৰ মুখ্য গেট। আমি ইয়াতে ইয়াৰে যাম। এতিয়া মই তাত এখন সৰু দোকান দিব ওলাইছোঁ, আচাৰ আৰু নাৰিকল আৰু। আপোনালোকে ভিডিঅ'টো চাই থাকক। আচ্ছিত ধূপধাৰা ৰঙালী বিহু সন্মিলনী তথা এয়া ভণ্টিসকলে অম্বুক কাইমাৰীৰ পৰা আহিছে ধূপধাৰা সন্মিলনত বিহু নাচিবলৈ। Now this one's dedicated. She doesn't need no makeup, no high heels. She did not reach out and tell her no tears. Very sorry, she's very sorry. She doesn't need no Gucci, no LV the bag. Pretty lady, you're not a nice swag. Very sorry, she's very sorry. Te sare tak de, whoa, whoa, whoa.